একৈশ ফেব্ৰুৱাৰীৰ পৰা ৰেঙনি টিভিত টেলিকাষ্ট হ'বলগীয়া নতুন ধাৰাবাহিক অন্তহীনৰ শ্বুটিঙত প্ৰিয়ম পল্লৱীৰ হ'ল এটা বিপদ, আৰু সেই বিপদৰ পৰা প্ৰিয়মক উদ্ধাৰ কৰিলে অভিনেতা সুব্ৰত তেউৰীৰ লগতে চিৰিয়েলখনৰ আন আন কলা কুশলীসকলে। প্ৰিয়মৰ কি এনে বিপদ হ'ল সকলো আমি দেখুৱাইছোঁ এই ভিডিঅ'ত, গতিকে বন্ধু বান্ধৱীসকল ভিডিঅ'টো অকণমানো স্কিপ নকৰি শেষলৈকে চাই থাকিব। আৰু আপোনালোকে চাইছে আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড অগ্নি, আৰু তাৰ আগতে আমি অনুৰোধ কৰোঁ যিসকল আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰে, আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু এতিয়া বন্ধু বান্ধৱীসকল দেৰি নকৰি আমি চাওঁ আহক শ্বুটিঙৰ লোকেশ্যনত প্ৰিয়মৰ কি বিপদ হ'ল আৰু সুব্ৰত দেউৰীৰ লগতে আন আনসকলে তেওঁক কেনেদৰে সহায় কৰিলে। কাপোৰ খাব লাগিব।